হেল্ল' ফ্ৰেণ্ডছ স্বাগতম জনাইছোঁ পুনৰবাৰ অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেলত। আজি মই আপোনালোকক ক'ম, পাহাৰত যদি আপুনি নতুন ড্ৰাইভাৰ হৈ গাড়ী নিব বিচাৰি আছে, তো নিয়াটোতো নিব পাৰে বা উঠাব পাৰে। তো উঠাৰ কথা নকওঁ, পাহাৰত যদি আপুনি উঠাই নি গাড়ী নমাই আনিব লাগে, তো নমাই অনাৰ সময়ত আপোনালোকে যদি এটা ভুল কৰিছে, তো সেই ভুলটোৰ কথা আজি মই আপোনালোকক ক'ম। যদি আপোনালোকে নাজানে কেনেকৈ নমাই আনিব লাগে, আৰু যদি নাজানে আপুনি ভুল কৰি দিব, ভুল কৰিলে আপোনাৰ কি হ'ব, গাড়ীৰ ব্ৰেক ফেইল হৈ যাব। আৰু যদি এইটো পাহাৰৰ পৰা নামি অহা সময়ত হয় গাড়ী ব্ৰেক ফেইল হয়, তো আপোনালোকে কিমান ডাঙৰ ভয়ানক পৰিস্থিতি হ'ব পাৰে সেইটো কথা ভাবিয়ে গম পাইছে চাগে। তো বলক বৰ্তমান পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু মই আপোনালোকক কৈ দিওঁ কি পাহাৰৰ পৰা নমাই আনিলে গাড়ীৰ কি টিপছ ফ'ল' কৰিব। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ড চাওক, আপোনালোকে যদি ভাবি আছে পাহাৰত গাড়ী উঠাব টান, তো সেইটো আপোনালোকে ভুল ভাবি আছে। কিয়নো পাহাৰত গাড়ী উঠাব টান নহয়, পাহাৰৰ পৰা গাড়ী উঠাব সহজ, কিন্তু পাহাৰৰ পৰা গাড়ী নমাই আনিবলৈ তলত লগি যেতিয়া নামাই আনিব নহয় তেতিয়াহে টান। তো কি টান কি ভুল কৰে, তো সকলোখিনি আজি মই কৈ আছোঁ। চাওক, আপোনালোকে যেতিয়া পাহাৰৰ পৰা গাড়ী নমাই আনে, তো নমাই আনিলে বহুত বেছি ভাগ ড্ৰাইভাৰ বা নতুন ড্ৰাইভাৰসকলে নতুন ড্ৰাইভাৰসকলে কি কৰে, গাড়ীখন ষ্টাৰ্ট কৰি নিউট্ৰেল কৰি ধুনীয়াকৈ নামি আহি থাকে ব্ৰেকৰ ওপৰত, মানে ব্ৰেক মাৰি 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 নমাই আহি থাকে। তো এইটোৱে হৈছে চবচে ডাঙৰ ভুল। চাওক, আপোনালোকে গাড়ী ব্ৰেক মাৰি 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 যেতিয়া আহি থাকিব, গাড়ীখনৰ সম্পূৰ্ণ লোড, গাড়ীখনত যিমান ওজন আছে, আপুনি যিমান মানুহ বহাই ৰাখিছে, মানে টোটেল লোড যিমান আছে গাড়ীখনত, তো সকলোখিনি লোড যায় গাড়ীৰ ব্ৰেকৰ ওপৰত পৰে, যাৰ ফলত গাড়ীৰ ব্ৰেক অভাৰ হিট হয়, ইমান বেছি হিট হয়, হিট হৈ লাষ্টত এটা সময় এনা আহে কি বা গাড়ীৰ ব্ৰেক ফেইল হৈ যায়। আৰু আপুনি ভাবক, যদি পাহাৰৰ ওপৰৰ পৰা তললৈ নামি অহা সময়ত গাড়ী ব্ৰেক ফেইল হ'ব লাগে, তো তেতিয়া কি পৰিস্থিতি হ'ব পাৰে। আশা কৰোঁ আপুনি ভাবিয়ে গম পাইছে কি কি পৰিস্থিতি হ'ব পাৰে। তো সেয়েহে কি কৰিব, যদি আপোনালোকে পাহাৰত গাড়ীখন উঠাই নি তললৈ নামি অহা সময়ত নিউট্ৰেল কৰি দি ষ্টাৰ্ট কৰি নিউট্ৰেল কৰি দি আহিম বুলি ভাবে ব্ৰেক মাৰি মাৰি, তো সেইটো নকৰিব। তাৰ ফলত আপুনি কি কৰিব, তাৰ বাহিৰে আপুনি কি কৰিব, আপুনি গাড়ীখন ষ্টাৰ্ট কৰিব। যদি আপুনি বিচাৰে যিখিনি যেই নম্বৰ গিয়াৰ লাগে, গিয়াৰ ব্যৱহাৰ কৰিব। কেনেকৈ চাওক, যদি আপুনি তললৈ নামি আহিছে বহুত বেছি থিয়, তাত 1 নম্বৰ লগাই দিব। 1 নম্বৰ লগাই দিলে গাড়ীখন বহুত বেছি স্পীডত নামি নাহে, এটা ধুনীয়া গতিত নামি আহিব। যদি অলপ থিয়টো কম আছে, তাত 2 নম্বৰ লগাই দিব। 2 নম্বৰ লগাই দি গাড়ী এক্সিলেটাৰ এৰি দিব, এক্সিলেটাৰ নিদিব। এক্সিলেটাৰ দিলে গাড়ীৰ স্পীড বহুত বেছি বাঢ়ি যাব। আপুনি এক্সিলেটাৰ ক্লাছ এৰি দিব, এৰি দি আপুনি ধুনীয়াকৈ যাব। এৰি দি যেতিয়া আপুনি ইঞ্জিন ব্ৰেকিং কৰি আহিব, মানে আপোনাক মই যিটো দিহা দিলোঁ বা যেনেকৈ নামিব দিলোঁ, সেইটো হৈছে গাড়ীৰ ইঞ্জিন ব্ৰেকিং। তো সেই ইঞ্জিন ব্ৰেকিং কৰি আপুনি নামিব, আপোনাৰ গাড়ী ব্ৰেকত ধৰিব লগা প্ৰয়োজন নাই। যদি প্ৰয়োজন হয় সামান্য ধৰিব, সামান্য ধৰিলে কি হয়, গাড়ীখনৰ ওপৰত আপোনাৰ সম্পূৰ্ণ ব্ৰেকৰ ওপৰত লোড নাহে। গাড়ীখনত যিমান লোড আছে, আপোনাৰ গাড়ী ইঞ্জিনৰ ওপৰত আহিব, আপোনাৰ গাড়ী ব্ৰেকৰ ওপৰত অলপ আহিব। বেছিখিনি লোড ইঞ্জিনে লৈ থাকিব। ইঞ্জিনে লোড লৈ থাকিলে আপোনাৰ গাড়ীখন ধুনীয়াকৈ নামি আহি থাকিব, যাৰ ফলত আপোনাৰ কোনো অসুবিধা নহয়। আৰু সেয়েহে আপোনালোকে পাহাৰৰ পৰা নামাৰ সময়ত এইটো কথা গুৰুত্ব দিব। আৰু মই সেইকাৰণে আপোনালোকক কৈছোঁ কি, পাহাৰৰ পৰা নমাই আনোতে গাড়ী বহুত বেছি ভুল কৰে, বহুত বেছিয়ে ডাঙৰ ভুল। যদি ব্ৰেক ফেইল হৈ যায়, ব্ৰেক ফেইল নোহোৱাকৈতো নামি আহিব পালে ধুনীয়া, তো কথা নাই, আৰামত আহিব পাৰে। যদি ব্ৰেক ফেইল হৈ যায়, সেইটো বহুত বেছি ডাঙৰ ভুল। সেয়ে আজিৰ পৰা আপোনালোকে কি কৰিব, যদি পাহাৰত উঠি যোৱাৰ পিছত নামি আহিবলৈ হ'লে 1 নম্বৰ 2 নম্বৰ যিটো গিয়াৰ ব্যৱহাৰ কৰিব পাৰি, যেনেকুৱা ধৰণৰ স্পীড লাগে বা যিখিনি স্পীডত আপুনি গাড়ীখন কণ্ট্ৰল কৰিব পাৰে, তো সেইখিনি সেনেকৈ ধুনীয়াকৈ তেনেকৈ নামি আহিব, আপোনাৰ কোনো ধৰণৰ বিপদ নহয়। আপোনালোকে হয়তো কথাখিনি বুজি পাইছে। যদি বুজি পাইছে, ভিডিঅ'টো এটা লাইক কৰি দিব। যদি এনেকুৱা ধৰণৰ ভিডিঅ' আৰু চাব বিচাৰে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব। আশা কৰোঁ আপোনালোকে কথাখিনি হয়তো বুজি পাইছে চাগে। তো বাছ আজিলৈ মানে লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে ভালদৰে গাড়ী চলাব। গাড়ী চলোৱা সময়ত ছিট বেল্ট ব্যৱহাৰ কৰিব। গাড়ী কিবা হৈ যায় ইঞ্চুৰেঞ্চ দিব, জীৱনত কিবা হ'লে কোনে দিব। তো বাছ আজিলৈ মানে লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত।